আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটা সৰু ভিডিঅ' যাক কয় মিনি ব্লগ আৰু এতিয়াই গৈ আছোঁ মই পি কে চি এইখন হৈছে পি কে চিৰ প্ৰথম গেট পি কে চি মানে বেলেগকৈ কোৱাৰ একো দৰকাৰ নাই কাৰণ নামে যাৰ পৰিচয় আমাৰ পূব কামৰূপ কলেজ পি কে চিৰ এতিয়া উৎসৱমুখৰ পৰিৱেশে উঠিছে কাৰণ আজিৰ পৰা আৰম্ভ হৈছে আমাৰ সোণালী জয়ন্তীৰ প্ৰথমটো দিন আৰু গেটখন চাওকচোন ইমান ধুনীয়াকৈ সজাব পৰাই তুলিছে চ' বহুত বেছি ভাল লাগিছে এখন হৈছে আমাৰ মেইন গেট কলেজৰ আৰু ভিতৰৰ ফালেতো ক'বই নালাগে চাওকচোন লাইটেৰে একদম ভৰপূৰ কৰি দিছে বহুত বেছি ভাল লাগিছে আৰু আজি আছিল শোভাযাত্ৰা সোতৰ তাৰিখ দিনত আহিব নোৱাৰিলোঁ কিন্তু গধূলি হ'লেও এবাৰ আহিলোঁ কাৰণ এইখন কলেজৰ লগত বহুত বেছি ইম'শ্যন জড়িত হৈ আছে মোৰ বুলি নহয় ইয়াত পৰা প্ৰতিটো ষ্টুডেণ্টৰে ইম'শ্যন জড়িত হৈ আছে এইখন কলেজৰ লগত আৰু আপোনালোক সোমাই আহে আপোনালোকে দেখা পাব ইয়াত চন্দ্ৰয়ানতা বনাইছে ধুনীয়াকৈ লাইট দিছে আৰু পিছফালে বিল্ডিংটো দেখা পাইছে সেইটো আছে হাৰ্টছৰ বিল্ডিং আৰু এইটো কি বনাইছে আপোনালোকে যদি গম পায় কমেণ্টত জনাবচোন ভাল লাগিছে বস্তুটো কিন্তু কি বনাইছে মই গম পোৱা নাই আৰু ইয়াত বনাইছে আই লাভ পি কে চি মানে চেল্ফি পইণ্ট সকলোৱে ইয়াত আহিলে ফটো চটো তুলিব পাৰিব সকলোৱে আহিব এবাৰ হ'লেও চ' বহুত বেছি ভাল লাগিব ময়ো এটা ফটো তুলিব খুজিছিলোঁ কিন্তু এতিয়া নতলোঁ লেডিজ আছে দূৰৰ পৰা ক্লিপ এটা লওঁ আৰু বাকীখিনি ঘূৰোঁ কাৰণ বহুদিনৰ মূৰত আহিছোঁ যদিও কলেজখনৰ ওচৰতে আছে কিন্তু অহা নহয়েই আজি সুযোগ পাইছোঁ যিহেতু অলপ ঘূৰোঁ ফুৰোঁ ধুনীয়া কৰি সেনেকুৱা আৰু এইফালে আপোনালোকে লাইট চাইট দি থৈ দিছে এইফালে ক্লাছৰুম আছে এনেকৈ লাইব্ৰেৰী চাইবেৰী আছে আৰু এইখন হৈছে গ্ৰন্থমেলা এইফালে গ্ৰন্থমেলা আৰু এইফালে প্ৰদৰ্শনী প্ৰদৰ্শনী মানে ফাংচন ফাংচন যাম বাৰু আগতে গ্ৰন্থমেলাখন চাই লওঁ ব'লক গ্ৰন্থমেলাত কি কি কিতাপ আছে চাই লওঁ আৰু মোৰ পিছফালে আপোনালোকে দেখা পাইছে সেইটো বিল্ডিং সেই বিল্ডিং মানে ছায়েন্সৰ বিল্ডিং ছাইন্সৰ ক্লাছবিলাক হয় আৰু ইয়াতো ৰুমবিলাক আছিল আমি ক্লাছ কৰিছিলোঁ ইয়াত আৰ্টছৰ ৰুমবিলাক আৰু এইখন হৈছে গ্ৰন্থমেলা গ্ৰন্থমেলাত ধুনীয়াকৈ সোমাই যাওঁ ধুনীয়াকৈ কিতাপ পাতি চাওঁ অলপ আৰু ইয়াত দুটাক চাওকচোন বাপৰে বা কিতাপ চাই আছে কিবা চাইছে চ' ময়ো চাওঁ দুই এখন এইখন দেখিছে চকুত পৰিছিল আপোনাৰ বেকৰণখন বহুত সৰুতে আমি পাইছিলোঁ চাওঁ এবাৰ এতিয়াও চাওকচোন প্ৰডাকশ্যন আছেই বহুত সৰুতে ইউজ কৰিছিলোঁ এইখন আৰু যিহেতু পৰীক্ষা পাতি আহি আছে অলপ কিতাপ চিতাপে চাওঁ এইখন হৈছে অসম আৰক্ষীৰ কিবা চ' বিভিন্ন ধৰণৰ কিতাপ আছে আমি এতিয়া ওলাই যাম এইফালে এইফালে পাম আমি ফাংচন আৰু ইয়াত চাহ দি আছে গৰম গৰম চাহ আজি বতৰটো বহুত ঠাণ্ডা আজিফালে পূৰা ঠাণ্ডা পেলাই দিছে চ' গৰম গৰম চাহ খাই লওঁ খাই কিনে আমি যাম ফাংচনৰ ফালে আৰু আপোনালোকে গম পাইছে চাগে তিনিদিনীয়া কাৰ্যসূচী আজি শোভাযাত্ৰা সোতৰ তাৰিখ ওঠৰ তাৰিখে আছে ৰূপাংকিতা অলংকিতা বা আৰু ঊনৈছ তাৰিখে আছে আচুৰ্যাদা মানে জুবিনদাক মাতাৰ কথা আছিল কিন্তু জুবিনদাৰ হঠাতে বেমাৰ হ'ল কেনচেল হ'ল তাৰপিছত মাতিলে আচুৰ্যাদাক আৰু আপোনালোকে চাই আছে ওঠৰ তাৰিখ মই বনাইছিলোঁ সোতৰ তাৰিখ আৰু আপোনালোকে সকলোৱে আহিব লগ পাম বহুত বেছি ভাল লাগিব আৰু এইটো ভিডিঅ' মই অলপ থুলমূলকৈ বনাই দিছোঁ যিহেতু মই মিনিম ব্লগ নবনাওঁ মাজে মাজে কেতিয়াবা সেই দিল্লীত যাওঁতে বনাইছিলোঁ চ' বেছি ভাল হোৱা নাই চ' আপোনালোকে আদৰি ল'ব আৰু চ' ডাঙৰ দীঘল ব্লগ এটা বনাম লাষ্টৰ দিনা মানে আছোঁ এটা যিদিনা আহিব ঊনৈছ তাৰিখে সেইদিনা ভালকৈ দেখাম পৰিৱেশটো আৰু এতিয়া আহিছোঁ আমি ফাংচনৰ ফালে আৰু এইফালে আছে গাৰ্লছ হোষ্টেল আৰু ৰবাহন চাওকচোন কি ব'ম ৰবা বনাইছে একদম মানে ষ্টেজখনো বহুত ধুনীয়া বনাইছে বহুত বেছি ভাল লাগিছে ষ্টেজখন মানে ৰবাহন কিয় ইমান ডাঙৰ বনাইছে মানে কি সকলোকে ইনভাইট দিছে না চাওকচোন আপোনালোকে কেমেৰাত ভালকৈ মানে ইমান ভালকৈ দেখা নাপাব কিন্তু ফিজিকেলি সঁচাই বহুত বেছি ডাঙৰ আৰু এক্সটেণ্ট বেলেগ আহিব আলহী আহিব অতিথি আহিব সকলোকে ধৰিব লাগিব না সেইকাৰণে ডাঙৰকৈ বনাইছে সেইকাৰণে ভালো হৈছে এতিয়া ঠাণ্ডা পথৰ যিহেতু নিয়ন্ত্ৰণৰ ওপৰত কমচে কম আৰু পিছফালে আহিছোঁ পিছফালৰ পৰা বৰ ধুনীয়া ভিডিঅ' পায় আৰু এই ভিডিঅ'টো ইয়াত সম্পৰ্ক বাবাই